हेलो एवरीवन, वेलकम एंड वेलकम बैक टू माय चैनल। नमस्कार, मैं तन्मय आपनक पुनर्बार मोर चैनल लो स्वागत जानसो। और इतना आपनर हाथी पापा बरखुण दिए आसे इतना अलग एरी से और बतर तो ए सक बेक केमेरा को देखाम अलग मुकलि और मेसिन कपड़ थे और ते मैं इतना मिल कैसे तो मैं कपड़ख मिली लो। आज हम 13 तारीख और आज पिठा पना बनम और कल के गु बिहु एक आज पिठा पना बनब लगे कि देखिसेने गोटे बरखुण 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 मैं मिली कैसे इतना पैसा मैं तीन बजे रोड दी और किमान टाइम शुकान नजानों और कपड़ हम मिली दूंगे और इतना चाउल चाउल दिए नारिकल देता काटि दिले और आज बनाम कि बनाओ कि ना अपना व्यवस्था करम भाई अपना सके पिठा पना बन से और अपना भी तो भल्क जाओ तारे कमना करूँ और इतना बोलो देरी नक কুলমা দিঠা গলে নেকি এটো কি পাই এটো নাই জানি এটো পাতি মুটুয়া ঘরা নই কি পাতি এটো পাতি মুটুয়া পাতি মুটুয়া এবো হসাকে হেয়া পা পাল নদী পা কুলমা দিঠা গলে নেকি মাই ইনছুনি কা একো না মাই না কথা কলো নহুনি আপোনা তো লাগি থাকে না বুকা সুকা একো বুকা সুকা লাগে না বুকা লাগে না বুকা লাগে না আ দেরা হনে পা ইয়াতে আছে এতিয়া জানিছ কথা কুলমা দিঠা গলে मैं जल्दी जल्दी ऊलालू टप एट पिंधिल पेन्ट तो पिंधिशो और चुल चुल फनिया ना इनके आसो इनके जाऊँ बिकज इतना 4 बजले बतर तो बरखुण एरी से और इतना मोक मैंने फोन कर पार्सल तो आलह बाजे मोले बिहु गिफ्ट दी तो हेटे आनब बहुत पार्सल इते मैं इनके देखने दम पाती आसे और आनबक्सिंग लगे करके मैं टाइम पा ना तो आनबक्सिंग करोते भिडिओ बनम और अपना भिडिओ शेयर करम तो इतना मैं जाऊँ जल्दी माने कि हल कुरियर सार्विस को पठाई पाजनिये गिफ्ट कि मैं आज एक बिहु बतर जो तो दीबले मानु ना और इन देरीके फोन करे ना और कल के बोले आगबल शेष रा कल के गु गा धुआते भेटते टाइम जागे न कटार आनब जाने आज गुस और आते माय कले शी एन माय कैसे मिशोर पर और सीखों कारण फल्स तो एक गलि मैं दौ शिकार हो गई और कितना मैं बेटेरी सेटेरी ना मैं अक खोज खोज गई आसो डावरिया बतर बुका गोटे पार्सल नाम तो आरो नाम आरो मोबाइल सोनारी टाउन किमान भीर बहुत भीर बहुत भीर मो पार्सल ललो एटा माहाग हारी फॉल्स बिसाई घुर घुर बलास कहां पे मिलेगा किमान ठंडा खनर कोने आइसक्रीम खाइसे हाय सब रंगा रंगा पिंधे कपड़बूसे यूर कल के छठ पूजा पाव और छठ पूजार कारण डोनेशन विचार घूरी फुरी कल के देखा बार अपना जो आहु बजार बहिसे दई गामोसा मुड़ी कल के जीत गोरु बिहु एने माखियती और इपेने तिल पिठा तेल पिठा मुड़ी लाड़ू अपने पका मिठई गुड़ सक पिठा Thank you.
মানুহবোৰ বজাৰ ভৰিছে, গাঁৱৰ পৰা মানুহবোৰ আহি পেলাই পিঠা পনা বিকিছেহি। কিন্তু দেউতাই যিহেতু নিবই আৰু ঘৰতে যিহেতু বনামহে, সেইকাৰণে মই একো বজাৰ নকৰিলোঁ, এনেই জাষ্ট আপোনালোকক দেখাই দিলোঁ। আৰু এতিয়া মোৰ চবেই ফুচকা খাই আছে, ফুচকা খাবলৈ মন গৈছিলে, মই ফুচকা খাওঁগৈ। জ্বলাত দিছে 20 টকা ফুচকা খায়, মোৰ পুৰি গ'ল দেই। এতিয়া যাওঁ ঘৰলৈ। আৰু এতিয়া গৈ পিনে পিঠা কি ৰেডি কৰিছে নাই বনাব লাগিব, তো একদম ঘৰলৈ গৈ লগ পাই আছোঁ। এতিয়া এইখিনি জহা চাউলৰ পিঠা মিক্সিত খুন্দি লোৱা হ'ল আৰু তাত আমি 1 চামুচ বেকিং দিম। আৰু এতিয়া গুৰখিনি ডাইৰেক্ট পিঠাখিনি দি দিলে মানে গুলিবলৈ দিগদাৰ হ'ব বা মঠিবলৈ দিগদাৰ হ'ব, সেইকাৰণে আমি কি কৰিছোঁ পানীত এনেকৈ দি লৈছোঁ আৰু পানীত তিয়াই অলপ দেৰি থৈ দিম। আৰু তাৰ পাছতে নাৰিকল আৰু কি কি আপোনালোকে দিয়ে দি দিব পাৰে। এইখিনি মানে পানীত দিওঁতেও মানে মায়ে ক'লে পানীত দি দিবলৈ, কিন্তু পানীত দিওঁতেও মানে গুৰ খোৱা নাছিলে গুৰখিনি, তো মই কি কৰিলোঁ এইখিনি গৰম কৰি দিলোঁ আৰু চব পানীত পূৰা মিক্স হৈ গ'ল। আৰু এইটো ঠাণ্ডা হ'বলৈ দিম, তাৰপাছতে ইয়াতে দি দিম। এইখিনি অথনি পিটি থৈছিলোঁ যে বাটাৰখিনি মালপোৱা বনাবলৈ হৈ গ'ল। আৰু এতিয়া কেক বনাবলৈ লৈছে মায়ে, আৰু এয়া 4টা কণী দি লৈছে। আৰু মই এফালে অথনি বেপাৰীয়ে মাছ দি থৈ গৈছিলে নদীত মৰা মাছ, আৰু এতিয়া ভাত খাবলৈ এয়া মাছ ভাজোঁ। বাকী ভাত আৰু দাইল আছেই, আৰু এতিয়া মাছ ভাজিম, তো হৈ যাব। এতিয়া কেক বনাবলৈ বাটাৰটো ৰেডি হৈ গ'ল। ইয়াত আছে 4টা ডিম, 1 কাপতকৈ বেছি ময়দা, 1 কাপ চেনি, 1 কাপ ৰিফাইণ্ড তেল আৰু 1 চামুচ বেকিং চ'ডা, 1 চামুচ বেকিং পাউডাৰ। লগতে ইয়াত এগৰ স্মেলটো নাইকিয়া কৰিবৰ কাৰণে ডালচেনি আৰু ইলাচি পিচি পিনে দিয়া হৈছে। আৰু ইয়াত দেখিছেনে এনেকৈ এটা লেয়াৰ বহিব, আৰু সেই লেয়াৰটো হোৱা হ'লে আপোনালোকে গম পাব যে কেকটো ফেটা হৈ গৈছে। এতিয়া আমি এটা বাউল ল'ম আৰু সেই বাউলটোত এখন পেপাৰ আৰু ৰিফাইণ্ড তেল দি এনেকৈ তাত লগাই ল'ম, যাতে কেকটো হৈ যোৱাৰ পাছত উলিয়াবলৈ সুবিধা হয়। আৰু আমি এতিয়া প্ৰেচাৰ কুকাৰত বনাম, কাৰণ আমাৰ ঘৰত অ'ভেন নাই। প্ৰেচাৰ কুকাৰ বনালে আপোনালোকে এটা কথা মনত ৰাখিব যে কুকাৰটোৰ চিটিটো আৰু যোনডাল ৰাবাৰ থাকে সেইডাল সদায় আঁতৰাই ল'ব লাগে। আৰু এই প্ৰেচাৰ কুকাৰটো বহুত পুৰণা, সেইকাৰণে আপোনালোকে মাইণ্ড নকৰিব, অকণমান লেতেৰা হৈ আছে। আৰু এইটোৱে ডাঙৰ কুকাৰ আছিলে, সেইকাৰণে আমি এইটোতে বনাবলগীয়া হ'ল। আৰু তাৰপাছতে যেতিয়া আপোনালোকে ফ্লেমটো দিব, আৰু সেইটো বহুত ল' ফ্লেমত দিব কেক বনাওঁতে। অথনি যে আনিবলৈ গৈছিলোঁ পাৰ্চেলটো, মানে বাজনে গিফ্ট দিছে বুলি কৈছিলোঁ বিহুৰ, আৰু এইটো টিকেটটো অপ্সৰা কালেকশ্যনৰ পৰা দিছে। আৰু এয়া চব একচুৱেলি মায়ে খুলিয়ে দিলে এইটো পেকেটটো, আনবক্সিং কৰা নহ'লে, হ'লেও আপোনালোকক দেখাই দিছোঁ আৰু। তো ইমান ধুনীয়া পেকিংটো, আৰু এয়া চক এইডাল ডিঙিত পিন্ধা, আৰু এয়া কাণত পিন্ধা। এতিয়া মই পিন্ধি নেদেখাওঁ, যেতিয়া মেখেলা চাদৰ পিন্ধিম তেতিয়া এই গোটেই চেটটো পিন্ধি আপোনালোকক দেখাম। আৰু যেতিয়া মই জুৱেলাৰী কালেকশ্যন দেখাম মোৰ তেতিয়াও দেখাম, কাৰণ মই অলপ অলপকৈ গোটাই আছোঁ সেই জুৱেলাৰী। যেতিয়া ঢেৰ হৈ যাব তেতিয়া মই আপোনালোকক এটা কালেকশ্যন দেখাম। আৰু সেয়ে এয়া উৎকৃষ্টমানৰ সোণৰ পানীৰ চৰুৱা অসমীয়া গহনা। থেংক ইউ বা ইমান ধুনীয়া বিহু গিফ্টটোৰ কাৰণে, মই এইটো পিন্ধি পিনে আপোনালোকক দেখাম দেই। আপোনাকে কেনেকুৱা লাগিছে কমেণ্টত ক'ব। অ'কে এতিয়া আমি যাওঁ, বলক বলক বলক, নাৰিকলৰ লাড়ু বনাব লাগে আৰু মালপোৱা বনাব লাগে। কেক পাতি থৈছিলোঁ আৰু এতিয়া ইয়াত মালপোৱা বনাওঁ। পিছফালে এয়া ইয়াত তেল দি লৈছোঁ, তেলটো অলপ সৰহকৈ দিছোঁ, নহ'লে মালপোৱাটো ফুল নাখাব। এইখিনি অথনি পেটি থোৱা মিক্সাৰখিনি, আৰু এতিয়া তেলটো উপঙিলে আমি দি দিম ইয়াতে 1 চামুচ 1 চামুচকৈ দিম। বিহাইণ্ড দ্য কেমেৰা মা আছে দেই, মানে মোক ডাইৰেকশ্যন দি আছে, ডাঙৰ হৈছে নহয় এতিয়া। অ' মোক যে জানানে চবেই নহয় দেখিবলৈ 9-10ত পঢ়া ছোৱালী ছোৱালী বুলি কয়, মোক বাৰু দেখিবলৈ 9-10ত পঢ়া ছোৱালীৰ নিচিনা লাগে নি বাৰু, বুঢ়ী হ'লোঁ হেৰু, কাইলৈকে পঢ়িলে 23-24 বছৰত সোমাব, মানে 23টো আৰু অহা বছৰ সোমাব, তাৰ 5 বছৰ আৰু 24 বছৰ সোমাব।
কিন্তু এতিয়া মোক সবে মেট্রিক দিছো নেকি হাই সেকেন্ডারি দিছো নেকি সেবুলিয়ে সুধে ক্যা দিন দেখ না পারা আর মুঝে কি উপহিলে এতিয়া আমি এসামস সামস কেটে মারি এয়া এনেকে আমি এসামস এসামসকে দি যাম আৰু হিতা নিচিনা গম পালে অতাই দি মারো হে এতিয়া বনাবলৈ লৈছোঁ ইডলি। ইডলিৰ কাৰণে চুজি, নাৰিকল আৰু আমুল তাজা লগতে চেনি আৰু অলপমান ঘিউ লগতে বেকিং দিছোঁ আৰু দি পিনে এনেকৈ এটা মিক্সাৰ বনাই লৈছোঁ। এতিয়া ইডলি ষ্টেণ্ডত অলপ এনেকৈ ঘিউ লগাই লৈছোঁ যাতে ইডলিটো সিজি যোৱাৰ পাছত সহজে এৰি আহে আৰু ইখন কেৰাহীত নাৰিকলৰ লাড়ু বনাবৰ কাৰণে প্ৰস্তুতি চলোৱা হৈছে। এনেকৈ ৰুকি ল'লোঁ ফাৰ্ষ্টে, তাৰপাছতে কেৰাহী দি দিলোঁ, তাৰপাছতে তেজপাত দিছোঁ অতি সুস্বাদু গোন্ধ আহিবৰ কাৰণে। আৰু ইয়াত লগতে ইলাচিও দুটা দিয়া আছে, ইলাচিও দিয়া আছে অঁ। আৰু আৰু আপোনালোকে নিজৰ হেৰি অনুযায়ী মানে সোৱাদ অনুযায়ী ইয়াত আপোনালোকে কিমান চেনি দিয়ে দিব। ডায়েবেটিছ পেচেণ্টে বেছি চেনি নিদিব, সেয়া আগতে কৈ দিছোঁ। আৰু এয়া এইখিনি এতিয়া হেণ্ডেল কৰিব মায়ে, এইখিনি মায়ে হিলাই থাকিব, নহ'লে লাগি থাকিব, লাগি ধৰিব যে কেৰাহীত। আৰু মই মানে ইডলি ষ্টেণ্ডত বাটাৰ লগাওঁ, মানে এনেকৈ ইডলি ষ্টেণ্ডত আমি এনেকৈ মিক্সাৰটো দি লৈছোঁ আৰু তাৰপিছত কুকাৰত ভৰাই দিম। এনেকৈ আমি অলপ পানী দি ল'ম কাৰণ ইডলিটো ভাপত সিজে যে, ডাইৰেক্ট দি নিদিব আকৌ আপোনালোকে। এইখিনি উতলি দিলে আৰু এনেকৈ ইডলি ষ্টেণ্ডত ইয়াত ভৰাই দিলোঁ আৰু আমি ঢাকন দি দিম। ইয়াতো আকৌ কুকাৰ চিটি খুলি দিব লাগিব, নালাগে। এয়া আমাৰ হৈ গ'ল নাৰিকলৰ লাড়ু। আৰু এইখিনি কেনেকৈ হ'ব বুলি গম পাব এইটো যেতিয়া আৰু আঠা আঠা নিচিনা হ'ব, ইয়াত দেখিছেনে আঠা আঠা নিচিনা হ'ব, তেতিয়াতো গম পাব যে নমাব লাগে। আৰু এয়া আমি এতিয়া গোল গোল কৰোঁ, বহুত গৰম হৈ যায় দেই এইটো মোৰ হাত ৰঙ। বেয়া গৰম, বহুত গৰম। এয়া আমাৰ বিহুৰ আয়োজন, কেক আৰু মালপোৱা, এয়া নাৰিকলৰ লাড়ু আৰু এফালে আছে ইডলি। এয়া হৈ গ'ল আমাৰ যোগাৰ আৰু আপোনালোকক বিহু খাবলৈ নিমন্ত্ৰণ জনাইছোঁ মই ভিডিঅ'টোৰ জৰিয়তে। বিহুত পিঠা পনাৰ লগতে আৰু এটা বস্তু বহুত স্পেচিয়েল হয় দেখাইছোঁ চাওক আপোনালোকক, আপোনালোকে দেখি গম পাইছে চাগে এয়া কি হয়। এয়া আমাৰ পৰম্পৰাগত পানীয় যাক আমি সাজ বা ৰহি বুলি কওঁ। আৰু এতিয়া মায়ে ঘৰত এয়া ৰাখিছিলে, দেউতা আৰু মা আৰু মইহে যিহেতু আছোঁ ঘৰত, মা দেউতাই এয়া খাব এতিয়া গাহৰি আৰু বুট ভজাৰ লগত, মই যাওঁ ভাতত লাগোগৈ। আজিৰ বিহু আয়োজন, আমি বিহু আয়োজন এনেকৈ কৰিছোঁ আৰু এতিয়া যাওঁ মই ভাতত লাগোগৈ। এতিয়া 9:30 বাজিলে আৰু অঁ এয়া মাহঁতে ফূৰ্তি কৰি আছে, বিহুৰ পৰম্পৰাগত পানীয় সোৱাদ লৈ তেওঁলোকে ফূৰ্তি কৰি আছে, মই ভাতত লাগোগৈ। আৰু এয়াই আছিল আজিৰ ভিডিঅ', আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকৰো বিহুটি বহুত ভালকৈ যাওক তাৰে মই কামনা কৰিছোঁ। ধন্যবাদ।